সকলো কথাৰে এটা নহয় এটা অৰ্থ থাকে। সকলো কথাৰে এটা নহয় এটা অৰ্থ থাকে। এই ধৰা প্ৰেমৰ কবিতাৰ মাটি পানী, জুই বায়ুৰ, কণা কুকুৰৰ ভুক ভুকনিৰ, তেজ লগা চোলাৰ জেপত চিঞাই থকা এটা পতংগৰ। অৰ্থ কৰিলে সকলো কথাৰে এটা অৰ্থ হয়। অৰ্থ কৰোতাজনৰ দহু আঙুলিৰ মূৰৰ নক্ষত্ৰবোৰতো থাকে একোটা অৰ্থ। সৰু ল'ৰা ছোৱালীয়ে কটাকটি খেলি থকাৰ দৰে অৰ্থৰো খেল চলি থাকে। আহত শব্দবোৰে বিচাৰি থাকে তেজ মঙহৰ এটা কণ্ঠ। চলি থাকে প্ৰেমিক আৰু কবিৰ বলিয়ালি। গধূলিৰ উচুপি থকা গছপাতবোৰে বিচাৰি থাকে এখন লুণীয়া জিভাৰ স্পৰ্শ। জ্বলি থাকে এগৰাকী নিনাও বৃদ্ধাৰ হাতৰ তলুৱা পুৰি এগছি চাকি। সেই পৰম কাৰুণিক কথাক কোৱা আৰু এটা অৰ্থ, তেওঁ যি নকলে এই নিৰ্যাতিতক।